দেউতা কথা আৰু পাঠ ৰিম্পী বৰা। শৈশৱৰ দিনবোৰ ঘূৰাই পোৱা হ'লে আকৌ এবাৰ উমলিব পাৰিলোহেঁতেন দেউতা। তোমাৰ হাতত ধৰি আবেলি পৰত আকৌ খেলিলোহেঁতেন দেউতা। তোমাৰ পৰাই হাজাৰ দুখক নেওচি মনোবল আয়ত্ত কৰিছিলোঁ দেউতা। তোমাৰ অবিহনে সপোনবোৰো যেন অসম্পূৰ্ণ দেউতা। তোমাৰ অসীম ত্যাগৰ বাবেই জোনাকহৈ ফুলি উঠে আশাৰ ফুলবোৰ। তোমাৰ পৰশত জীপাল হৈ উঠে আমাৰ সুৰুযমুখী স্বপ্ন। নোৱাৰো তোমাৰ ঋণ সুধিব দেউতা। মাথো কওঁ প্ৰতি জনমত যেন দেউতাৰ ৰূপত তোমাকেই পাওঁ।